Dipen Borua, Debor, E Bebo Harot, Ami Hutu, Ami all of last person. Ami, Teketo, Enoka, Bebo Harok, and Bahakora Nasilo, Teketazon, Hongito Go, Homer Sesto, Hongito Go, and Equata Bebo Harama Kuriboli, Ami Hakora Nasilo. Me, E to Opomanami, Ratibue, he, Kunuba, Amar, Sanuka Gogosi, but again, I'm Hekini Opomanami, Hojon of Horror, Ami Hurizon. He'll be Roman Burak, Ami of Homer. সকলোৱে চিনি পাওঁ লগতে তেখেতসকলৰ পৰিয়ালৰ প্ৰত্যেকটো প্ৰত্যেকজন মানুহকে আমি সকলোৱে জানো অসমৰ সকলো জনতাই জানে কাৰণ তেখেতসকলৰ পৰিয়ালৰ অসমৰ প্ৰতি যথেষ্ট অৱদান আছে আমি আজি কেইদিনমানৰ আগতে মানে আজি 500 দিনমানৰ আগতে তেখেতৰ ৰমেন বৰুৱাৰ অসুস্থতাৰ কথা গম পালো গম পাই পলে আমাৰ প্ৰায় 4 দিনৰ ভিতৰতে আমি কিছু আর্থিক সাহায্য তেখেতৰ কাৰণে গোটাই এটা সম্বৰ্ধনা জনাম বুলি অনুমতি সাপেক্ষে আমি তেখেতক আজি ৰাতিপুৱাই 10 বজাত আমি গৈছিলোঁ তেখেতৰ অনুমতি সাপেক্ষে কিন্তু আমি আজি গৈ এই বেলতলা জ্যেষ্ঠ নাগৰিক সভাৰ প্ৰায় 12 জনীয়ে প্ৰতিনিধি দল এটা আজি অপমানিত হৈ আমি ঘূৰি আহিব লগা হ'ল যথেষ্ট বৰুখন আছিলে দবাপিতা বৰুখন তাৰ মাজতো আমি তেখেতক লক কৰিবৰ কাৰণে গৈছিলোঁ গেটৰ দুৱাৰৰ সন্মুখতে আমি শিল্পী দীপেন বৰুৱাক পাইছিলোঁ আৰু দীপেন বৰুৱা ডাঙৰিয়াই সিধা আমাক সুধিছিলে যে আপোনালোকে কাক বিচাৰি আছে তেতিয়া আমি ক'লো যে আমি ৰমেন বৰুৱা দাদাক লক কৰিব আহিছিলোঁ তেখেতক এটা সম্বৰ্ধনা জনাম বুলি ভাবিছোঁ এতিয়া তেখেতে কলে যে তেখেতটো এতিয়া শুই আছে এতিয়া আমাৰ জিগৰাকী আমাক এই গুটে অনুষ্ঠানটোৰ কাৰণে যোগাযোগ ৰক্ষা কৰিছিলে মালাশ্ৰী লস্কৰ বৰা ৰঙৰিয়া নি তেখেতে কলে যে নহয় ইতিমধ্যে আমি অনুমতি লোৱা হৈছে তেখেতে আমাক আজি এই সময়তে মাতিছে গতিকে আমি সেইকাৰণে আহিছিলোঁ তেখেতে এনে ভিতৰলৈ গ'ল দীপেন বৰুৱাৰ ভিতৰলৈ গৈ প্ৰশ্ন এটা আহিলে নাই তেখেতে দুৱাৰ বন্ধকৈ শুই আছে তেখেত কিছু অসুস্থতাৰ কাৰণে মানে সোনকালে নুঠে আজিকালি আৰু কেতিয়াবা ধৰি 8টাতে উঠে যেতিয়া ভালকৈ টোপনি আহে 8টাতে উঠে কিন্তু তেখেতে কালিও মোক কৈছে যে মোৰ টোপনিটো কম হৈছে গতিকে মানে মই অলপ দেৰিলৈকে শুম গতিকে তেখেত কেইটাত উঠে এতিয়া ঠিক নাই তেতিয়া আমি সুধিলোঁ যে কেইটামান বাজিব পাৰে বোলে 11টামান বাজিব পাৰে তেতিয়া আমাৰ 10টা বাজি গৈছে ইতিমধ্যে আমি তেতিয়া ক'লোঁ যে ঠিক আছে আমি ইয়াতে অকণমান ৰওঁ কাৰণ বাহিৰত যাবলৈও আমাৰ বৰষুণ দি আছে গতিকে ইয়াতে ৰওঁ তেখেত উঠিলে আমি হেৰি কৰোঁ তেতিয়া চিধাই তেখেতে ক'লে যে গুৱাহাটী নোৱাৰো কি আপোনালোক ক'ৰ পৰা আহিছে বেলতলাৰ পৰাহে আহিছে যাওক আপোনালোকে পিছত আহিব এনেকৈ ক'লে বোলে সেইটোত অকণমান আমাৰ যিহেতু আমি সকলো বয়সস্থ লোক আৰু তেখেতক এটা সম্বৰ্ধনা জনাবৰ কাৰণে আমি গৈছিলোঁ আমাৰ যথেষ্ট আমি দুখ পালোঁ যিহেতু বাটত আৰু তেখেতে দীপেন বৰুৱা ডাঙৰীয়াই আমাক আমি কোৱা স্বত্তেও যে আমি অকণমান বহি যাওঁ তেখেত উঠিলে যেতিয়াই উঠে আমি তেতিয়া ক'লে যে মই বহাত আপত্তি নাই কিন্তু তেখেত কেইটা ধৰত উঠে মই ক'ব নোৱাৰোঁ কিন্তু প্ৰথমতে যদিও তেখেতে কৈছিলে 11টাত উঠিব তাৰপিছতে যেতিয়া আমি বহাৰ কথা ক'লোঁ তেখেতে ক'লে এটাও বাজিব পাৰে দুটাও বাজিব পাৰে গতিকে আমি তেতিয়া বুজি পালোঁ যে তেখেতে হয়তো আমি এই সম্বৰ্ধনা জনোৱাৰ কথাটো তেখেতে বৰ ভাল পোৱা নাই আৰু সেইটো বিচৰা নাই তেখেতে কাৰণ আমাক পঠিয়াবৰ কাৰণে তেখেতৰ যিটো মুড দেখিলোঁ সেইটোত আমি অলপ অসন্তুষ্ট হ'লোঁ আৰু আমি গোটেইখিনিয়ে কথা পাতি তাত সিদ্ধান্ত ল'লোঁ যে আমি এইটো অপমান আমি ৰাতিপুৱাই আহি কোনোবাই আমাৰ চাহ নোখোৱাকৈও গৈছে গতিকে আমি সেইখিনি অপমান আমি সহ্য নকৰোঁ আৰু আমি ঘূৰি যাওঁ গতিকে আমাৰ ক'বলগীয়া একো নাই তেখেতৰ আমি সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিছোঁ আৰু তেখেতৰ যিটো অৱদান ৰমেন বৰুৱা ডাঙৰীয়াৰ যিটো আমাৰ অসমৰ কাৰণে অৱদান সেইটো গতানুগতিকভাৱে চলাৰ কামনা কৰি আমি তাৰ পৰা ঘূৰি আহিলোঁ যোৰহাটৰ গণনাট্য সংঘৰ সম্পাদক তেখেতে এদিন ক'লে যে আপোনালোকে হয়তো গম পাই আছে চাগে ৰমেন বৰুৱা অৱস্থা তেখেতৰ শাৰীৰিকভাৱে বহুত অসুস্থ মেডিকেলৰ পৰা এতিয়া আহিছে গতিকে আমাৰ ইমান অসমৰ জনসাধাৰণক
সংগীতৰ ক্ষেত্ৰত তেখেতে যিখিনি অৱদান আগবঢ়াইছিলে হয়তো আমাৰো কিছুমান দায়িত্ব থাকে আমি খা খবৰটো লোৱাৰ। গতিকে আপোনালোকে জ্যেষ্ঠ নাগৰিক চৰাৰ পৰা তেখেতে তেনেকুৱা এজন জ্যেষ্ঠ নাগৰিকৰ খা খবৰটো লোৱাটো বেছি ভাল হ'ব নেকি চাবচোন আপোনালোকে আলোচনা কৰি। তেতিয়া মই ভাবিলোঁ যে সমাজত আমি আছোঁ যেতিয়া সকলোৱে সমাজ পাতি সেই হিচাপে আমাৰ দায়িত্বও আছে সামাজিকভাৱে। মই আমাৰ জ্যেষ্ঠ নাগৰিক সন্মিলনৰ সদৌ অসম জ্যেষ্ঠ নাগৰিক সন্মিলনৰ যিজন আমাৰ প্ৰধান সম্পাদক মাননীয় প্ৰসন্ন বৰঠাকুৰ দাদাৰ লগত কথাটো আলোচনা কৰিলোঁ। তেতিয়া দাদাই ক'লে এইটোতো আমাৰ সকলোৰে দায়িত্ব, আমি সকলোৱে খা খবৰ ৰখা আমাৰ জ্যেষ্ঠসকলৰ এইখিনি সময়ত সকলোৱে হয়তো ৰাখিব লাগে সম্বৰ্ধনা। তেখেতে যি অসমৰ মানুহক যিমানখিনি আমোদ প্ৰমোদত ৰাখিছিল অসমীয়া জনসাধাৰণৰ কাৰণে ৰমেন বৰুৱা বুলি ক'লে সকলোৱে চিৰপৰিচিত। গতিকে আপোনালোকে কথাটো পাতকচোন, সকলোৱে আমি যদি অকণমান সাহায্য দিয়ে তেখেতক অকণমান সম্বৰ্ধনা এটা জনাব পাৰোঁ গতিকে আমাৰো ভাল লাগিব। তেনেকৈ আমি কথা বতৰা পাতি আমাৰ জ্যেষ্ঠ নাগৰিক চৰাৰ যিটো আমাৰ হোৱাটছএপ গ্ৰুপ আছিলে গ্ৰুপত মই লিখিলোঁ আৰু ইমান ভাল লাগিলে সকলোৱে মুক্ত হস্তে মানে তেখেতক যি পাৰে সকলোৱে দি কৈছে আমি সম্বৰ্ধনা জনাম তেখেতক আমি যাম প্ৰায় চাৰিদিনৰ ভিতৰতে আমি কথা বতৰা পাতিলোঁ। আৰু সেইমতেই মই আমাৰ গণনাট্য সংঘৰ সভাপতি প্ৰেচিডেণ্ট যিজন শৰ্মা ডাঙৰীয়াক ক'লোঁ যে আপুনি খবৰটো দিয়াব আমি যাম বুলি। তেখেতে খবৰ দিয়ালে আমি যাম বুলি। তেখেতে ক'লে হ'ব বাৰু আহিব। আজি আমি 2 তাৰিখ দেওবাৰে সকলো ওলালোঁ, প্ৰায় 10টা বজাত গৈ তেখেতৰ ঘৰ পালোঁগৈ। বতৰ বেয়া, আকস্মিক বৰষুণতে সকলোখিনি আমি ইমান উৎসাহেৰে গৈছিলোঁ। গৈ যেতিয়া তেখেতৰ ঘৰৰ পদূলিত নামিলোঁ সকলোৱে জ্যেষ্ঠ নাগৰিক আমি সোমাই গ'লোঁ, কিন্তু হয়তো এটা অবাঞ্ছনীয় পৰিৱেশ, আমি কোনেও হয়তো ওলোৱাৰ সময়ত সেইটো আশা কৰা নাছিলোঁ। অসমৰ সংগীত জগতৰ এজন শ্ৰেষ্ঠ খ্যাতনামা দীপেন বৰুৱা বুলি ক'লে সকলোৱে জানে, তেখেতৰ ভাতৃ দীপেন বৰুৱা ওলাই আহিলে দুৱাৰমুখতে থিয় হৈ তেখেতে অন্ততঃ সৌজন্যতামূলকভাৱে তেখেতে ক'ব লাগিছিল যে সকলোখিনি দেখোন জ্যেষ্ঠ মানুহ আপোনালোকে আহিছে আহক আহক বা সোমাই আহক। যিদৰে আমাৰ সকলোতে নাম আছে যে অসম এখন বোলে আতিথ্যপৰায়ণ দেশ, অতিথিক সকলোৱে সন্মান জনায়, কিন্তু মোৰ নিজৰে ইমান বেয়া লাগিলে তেখেতে সোমাবলৈ কোনোখিনি মানুহক সুবিধাই নিদি তেওঁ দুৱাৰমুখৰ মাজতে ৰৈ কৈছে আপোনালোকে কাক বিচাৰি আহিছে। তেতিয়া আমি ক'লোঁ যে আমি ৰমেন বৰুৱা এইবোৰকেইটা সম্বৰ্ধনা জনাবৰ কাৰণে আহিছোঁ। তেখেতো অলপ দিনৰ আগতে অসুস্থ হৈ আছিল, তথাপি আমি জ্যেষ্ঠ নাগৰিক চৰাৰ পিনৰ পৰা আহিছোঁ তেখেতক সম্বৰ্ধনা জনাম বুলি। তেখেতে কিন্তু আমাৰ কথাখিনিৰ প্ৰতি কোনো ধৰণৰ সঁহাৰি জনোৱা নাই, কোনো উৎসাহ নাই। তেখেতে ক'লে যে তেওঁ বহু সময়লৈকে অসুস্থ হোৱাৰ পৰা শুই থাকে, গতিকে মই কিন্তু তেখেতক মাতি দিব নোৱাৰিম। তেতিয়া আমি প্ৰায় 10 মিনিটমান সময় থিয় হ'লোঁ তাতে। আমি সকলোখিনিতো জ্যেষ্ঠ নাগৰিক, বহিবৰ কাৰণে অকণমান আশাও কৰিছিলোঁ। তেখেতক সুধিলে আমাৰ লগত যোৱা বাইদেউ লক্ষ্মী বৰঠাকুৰ বাইদেউ ক'লে যে অকণ বহিব পাৰিম নেকি, যে ইচ্ছা কৰিলে বহিব পাৰে আপোনালোকে, কিন্তু মই আপোনালোকক ক'ব নোৱাৰোঁ যে তেখেতে এতিয়াই উঠি আহিব বুলি। হয়তো 11টা বাজি যাব, 12টা বাজি যাব, 1টাও বাজি যাব পাৰে, কিন্তু মই তেখেতক মাতিবগৈ নোৱাৰোঁ, কাৰণ মই তেখেতক দৰজা মাৰি থোৱা আছে, মই তেখেতক মাতিব নোৱাৰোঁ। কিন্তু আমি আশা কৰিছিলোঁ যে তেখেতক যদি দীপেন বৰুৱাদেৱে ক'লেগৈহেঁতেন যে আপোনাক বিচাৰি অহা জ্যেষ্ঠ নাগৰিক চৰাৰ পৰা সদস্যসকল আহিছে বুলি, তেখেতে উঠি আহিলেহেঁতেন। কাৰণ তেখেতে ৰাতিপুৱা সময়ত গম পাইছিলোঁ তেখেতে হুমায়ুন বুলি যিজন ল'ৰাৰ লগত তেখেতে বিচনাতে কথা পাতিছে যে আজি আহিব জ্যেষ্ঠ নাগৰিক চৰাৰ পৰা সদস্যসকল। তেখেতে কৈছে ঠিক আছে আহিবলৈ দিব বুলি ক'লে হেনো, আৰু সেই সংকেততে আমিও গৈছিলোঁ। কিন্তু হয়তো তেখেতে গম নাপালে যে আমি যে বাহিৰত গৈ ৰৈ আছোঁ, বা দীপেন বৰুৱাই তেখেতৰ কথাটো নজনালে, তাৰ কাৰণে আমি প্ৰায় তাতে 25 মিনিটমান সময় ৰৈ আমি আহিবলৈ বাধ্য হ'লোঁ। কিন্তু ভবা নাছিল, বহুত দুখ লাগিলে, এনেকুৱা এটা এজন শিল্পী যিজন শিল্পীক অসমৰ প্ৰতিজন মানুহে শ্ৰদ্ধা কৰে, সেই শিল্পীজনৰ যদি আমি এটা সম্বৰ্ধনা জনাবলৈ গৈ এনেদৰে উভতি আহিবলগীয়া ঘটনাটোত সঁচাকৈ এইটো বহুত লজ্জাজনক কথা জ্যেষ্ঠ নাগৰিকসকলৰ কাৰণে, বহুত বেয়া লাগিছে। আৰু দীপেন বৰুৱাদেৱৰ এই ব্যৱহাৰত আমি হয়তো আমিও অলপ লাজ পাইছোঁ। আমি তেখেতৰ এনেকুৱা ব্যৱহাৰৰ কাৰণে আমি আশা কৰা নাছিলোঁ তেখেতে এজন সংগীতজ্ঞ, অসমৰ শ্ৰেষ্ঠ সংগীতজ্ঞ হৈ এনেকুৱা এটা ব্যৱহাৰ আমাক কৰিব বুলি আমি আশা কৰা নাছিলোঁ।